নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে বৰালি মাছৰ এটি ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যদিও ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। মাছ কেইপিচ ভালকৈ ধুই ল'ব। আনফালে এটা মিক্সি জাৰত গোটা জিৰা, গোটা ধনিয়া, এটুকুৰা আদা আৰু জলকীয়া দুটা অলপ পানী দি সুন্দৰকৈ এটা পেষ্ট বনাই ল'ব। এতিয়া কেৰাহীত মাছ কেইপিচ দি দিব আৰু বনাই লোৱা ধনিয়া আৰু গোটা জিৰাৰ পেষ্টখিনি দি দিব আৰু সোৱাদমতে নিমখ, হালধি আৰু সৰিয়হৰ তেল দি দিব। তাৰপিছত ভালকৈ মাছখিনিৰ সৈতে সানি ল'ব। আপোনালোকে যদি এনেকৈ মাছৰ ৰেচিপি বনাই খোৱা নাই, এবাৰ মোৰ এই পদ্ধতিত নিশ্চয় বনাই খাই চাব। মাছ কেইপিচ ভালকৈ সানি লোৱাৰ পিছত আধা ঘণ্টা তেনেকৈ ৰাখিব লাগিব। আধা ঘণ্টা পিছত গেছত কেৰাহীটো পাতি দিব আৰু ঢাকনিখন লগাই দিব আৰু মাছখিনি সিজিব দিব। তাৰপিছত ঢাকনিখন গুচাই ল'ব আৰু মাছ কেইপিচ লুটিয়াই দিব। পুনৰ ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে আৰু 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু মাছ কেইপিচ লুটিয়াই দিব। মাছৰ ৰেচিপি প্ৰায় ৰেডি। এতিয়া কাটি লোৱা ধনিয়া পাত দি দিব আৰু অলপ সময় ৰখাৰ পিছত গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো পৰিৱেশন কৰিব। ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু ৰেচিপিটো নিশ্চয় আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাব। খাবলৈ খুবেই জুতি লগা হয় এই মাছৰ ৰেচিপিটো। এতিয়া অলপমান সৰিয়হৰ তেল দি দিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।